नमस्कार टाइम इटर दर्शक मैं ज्योतिदीप बैश्य स्वागत जानसो भारत जैसे कोविड 19 नाइबा कोरोना भाईरास क्रमान्वय ब्यापी पड़े तैया तबलिकी जमातर एकांश सदस्य जथेष समालोचनार सम्मुखीन यार पाशर पर्यायक चिकित्सा प्रदान कर दिल्ली सरकार कले जिस सुस्थ हो उठिसे तेजर पर प्लाज्मा लो जिस कोविडत आक्रांत होलोक सुस्थ जाए यह समग्र विषयक ल तबलिकी जमातर तरफों पर क्या हल जिस सुस्थ हो उठिसे निजर रक्तदान निजर प्लाज्मा दान और रमजानर मजते ये जमाती प्राय 150 गी जमातिये रोजा भांगिले और प्लाज्मा दान पर हल ये मुहूर्त खबर तो आपको प्राय 150 गी तबलिकी जमातर सदस्य प्लाज्मा दान दिल्ली दिल्ली जथेष संख्यक लोक इतिम्य प्लाज्मा थेरापी दी थका जिस कोविड 19 आक्रांत हो 150 गी सदस्य प्लाज्मा जीतु दान लगे तेज दान लगे तारबे रमजानर रोजाओ पर्यत भांगी पेल यार कारण तो रक्तदान लगे प्लाज्मा दान लगे जमाती जी पदक्षेप ग्रहण कर पदक्षेपक दिल्ली सरकार सम्मान जाना पर धारावाहिकভাৱে তেওঁলোক কোভিডৰ পৰা যিসকল সুস্থ হৈ উঠিছে তেওঁলোকৰ শৰীৰত তেওঁলোকৰ দেহত ইতিমধ্যে এন্টিবডিৰ সৃষ্টি হৈছে তেওঁলোকৰ তেজত সেই প্লাজমাত এন্টিবডি থাকে আৰু সেই প্লাজমাৰ জৰিয়তে বহুতক সুস্থ কৰিবলৈ সক্ষম হয় এইদৰে 150 গৰাকী কৈ কোৱাৰেণ্টাইন সেন্টাৰত থকা তবলিকি জামাতৰ সদস্যই আজি প্লাজমা দান কৰিছে তেওঁলোকৰ প্লাজমাৰ জৰিয়তে তেওঁলোকৰ তেজত সৃষ্টি হোৱা এন্টিবডিৰ জৰিয়তে যিসকল বৰ্তমান সময়ত আক্ৰান্ত হৈ আছে তেওঁলোকৰ সুস্থ কৰিবলৈ দিল্লী চৰকাৰে প্ৰচেষ্টা অব্যাহত ৰাখিছে যিসকল ইতিমধ্যে প্লাজমা দান কৰিছিল তেওঁলোকক এইদৰে সম্বৰ্ধনাও জনোৱা হৈছিল চৰকাৰৰ তৰফৰ পৰা কোৱাৰেণ্টাইন সেন্টাৰতে তেওঁলোকে যেতিয়া এই ব্যৱস্থা লৈছে তেওঁলোকক সন্মানো জনোৱা হৈছে যেহেতু তেওঁলোকে এই মুহূৰ্তত সহায় কৰিছে দিল্লীৰ মুখ্যমন্ত্রী অৰবিন্দ কেজৰিৱালে সংবাদমেল পাতি মাত্ৰ প্ৰায় এটা সপ্তাহৰ আগতে এটা আহ্বান কৰিছিল সকলোকে যিসকল সুস্থ হৈ উঠিছে যাতে তেওঁলোকে নিজৰ তেজ দান দিয়ে প্লাজমা দান দিয়ে আৰু ইয়াৰ জৰিয়তে যাতে আন লোকসকলক সুস্থ কৰিব পৰা যায় এই আহ্বান অৰবিন্দ কেজৰিৱালৰ তৰফৰ পৰা জনোৱা হৈছিল দিল্লী চৰকাৰৰ এই আহ্বানৰ প্ৰতি সহাৰি জনালে তবলিকী জামাতৰ এই সদস্যসকলে আৰু ৰমজানৰ মাজতে ৰমজানৰ ৰোজা ভাগি প্লাজমা দান কৰিবলৈ তেওঁলোকে 150 গৰাকী জামাতিয়ে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে আৰু চৰকাৰৰ তৰফৰ পৰা তেওঁলোকক যথেষ্ট শুভেচ্ছা জনোৱা হৈছে যিদৰে এটা সময় তেওঁলোক বিতৰ্কৰ মাজত সোমাই পৰিছিল একাংশই চৰকাৰক জনোৱা নাছিলে জামাতৰ পৰা উভতি আহি সেই সময়ত যথেষ্ট সমালোচনা কৰা হৈছিল তেওঁলোকৰ ভূমিকাক লৈ কিন্তু আজি তেওঁলোকে যিহেতু এই সুন্দৰ প্ৰদৰ্শন মানৱীয় যি নিদৰ্শন তেওঁলোকে দাঙি ধৰিছে তাক সকলোৱে বাহ বাহ দিছে জামাতিসকলৰ এই পদক্ষেপক আদৰণীয় জনাইছে 150 গৰাকী তবলিকী জামাতৰ সদস্যই ৰমজানৰ ৰোজা ভাঙি প্লাজমা দান কৰিলে যাতে ইয়াৰ ফলত আন লোকসকল সুস্থ হৈ পৰিব পাৰে দিল্লীত বিশেষ অনুষ্ঠানৰ জৰিয়তে কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা তেওঁলোকে প্লাজমা দান কৰা বুলি জানিব পৰা গৈছে আৰু এই পদক্ষেপক এতিয়া বিভিন্নজনে আদৰণীয় জনাইছে।